কাঞ্চনজঙ্ঘাৰ সুৰ বিচাৰি এবাৰো দেখা কৰা নহ'ল তোমাক। শুনিছিলোঁ পৰীক্ষাত বহি বমি কৰিছিলা, খোৱা কমি গৈছিল, আক্ৰান্ত হৈছিলা অচিন ৰোগত। মোৰ হস্পিটেলৰ পৰা মোৰ চহৰ পোৱাৰ পিছত চাই ৰওঁ তোমাক কিজানি দেখা পাওঁ। পূজাৰ বতৰত চহৰৰ কাপোৰৰ দোকানত চাই ৰওঁ তালৈ তুমি আহিছা নেকি। তোমাৰ ঘৰো চিনি পাওঁ মই, হাইস্কুলৰ দশম শ্ৰেণীত কৈছিলা ভালকৈ পঢ়িবা, সেয়াই প্ৰথম আৰু শেষ। ময়ো বুজিছিলোঁ তুমি নোকোৱা কথাবোৰ, তুমিও চাগে এদিনো নবহিলোঁ তোমাৰ সতে, এদিনো নভৰিলোঁ তোমাৰ সতে, তথাপি কিয় জানো বহিৰলা মোৰ বুকুৰ দৰিচাত। শুনিছিলোঁ ধীৰে ধীৰে তুমি জীৱনৰ পৰা আঁতৰি আহিব ধৰিছা, তথাপি এবাৰো লগ কৰা নহ'ল। আৰু এদিন বৰ্ষণমুখৰ ৰাতি খবৰ আহিল, চিৰনিদ্ৰিত হৈ গ'লা। চিঠিখন বাৰে বাৰে পঢ়িছিলোঁ, চিঠিখন তিতিছিল, হোষ্টেলৰ মোৰ কোঠাৰ বেৰত আউজি পাৰ হৈছিল এক বিনিদ্ৰ ৰজনী। বহুদিন ধৰি মোৰ চহৰত ভৰি থোৱা নাছিলোঁ, পাথৰাশাল গছত ফুল ফুলিছিল, অৰণ্য পাৰ হৈ আহিছিলোঁ মোৰ চহৰত। মানুহবোৰে খবৰ সুধিছিল পঢ়াৰ খবৰ, মই সুধিছিলোঁ অকলে জি থকা কলগছডালৰ কথা, আৰু তাতেই বিচাৰি পাইছিলোঁ তোমাৰ শেষ ঠিকনা। এদিন কলগছ উচ্ছেদ হৈছিল, মই অকলশৰীয়া হৈ পৰিলোঁ, লাহে লাহে ভাল পোৱা হ'লোঁ নিৰ্জনতা নিঘংকতা। বগা সৰু ফুলিৰে ফুলি থকা শালগছবোৰক, কুঁৱলীৰে ঢাক খাই থকা অৰণ্যৰ কুঁৱলীৰে তিতা ৰাস্তাটো, মই শীতৰ কুঁৱলী শুনা ওচৰৰ পাহাৰৰ শিলত বহোঁ আৰু পক্ষীৰ কলৰৱ শুনি শুনি আঁকি যাওঁ তোমাৰ স্কুলীয়া জীৱন। বেনিগুঠা দীঘল এটাৰে চুলি, সেউজীয়া পাতিৰে বগা চাদৰ,